আপুনি এসপ্তাহ ঘঁহি পেলাই ইয়াৰ ৰিজাল্ট আপুনি পাই যাব। একদম অকণমানি গাৰ্ডেনখন চাই লওক, চাওকচোন এইজোপা এলোভেৰা এইজোপা। মই আৰু মোৰ প্লেনিং আছে আৰু আনাৰ, তে এইটো ৰিমভাৰটো লৈ লৈছোঁ, নখকেইটা অকণমান চাফা কৰি ল'ম। তাৰপিছত এইটো জানেনে এতিয়া উপায় নাই, বেয়া নাপাব হা, উপায় নাই আৰু, মই দেখাবলৈ বাধ্য আৰু। সি মানে হাই গাইজ, কি খবৰ, ভালনে আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে, সুস্থ আছে আৰু হেল্ডি আছে। চ' পূৰ্ণিমা স্পেচনৰ অন্য এটা বুলি ক'লে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। চ' আজি মই আজিৰ ভিডিঅ'টোত মই আচলতে আপোনালোকৰ লগত এটা খুব ধুনীয়া মানে স্কিন কেয়াৰ টিপছ শ্বেয়াৰ কৰিব ওলাইছোঁ। চ' আশা কৰিছোঁ আপোনালোক সকলোৱে সেইটো ফ'ল' কৰিব। চ' গাইজ, আৰু যিসকল আজি মোৰ ভিডিঅ'লৈ নতুনকৈ আহিছে, নতুনকৈ মোৰ চেনেললৈ আহিছে, মোৰ নতুন মোৰ চেনেলটো ভিজিট কৰিছে, যদি তেওঁলোকে মোৰ ভিডিঅ'টো যদি মোৰ ভিডিঅ' চাই ভাল পায় তেতিয়াহ'লে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যায়। চ' সেইটোৱে মই আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ। ত' সেইটোৱে কথা। চ' তেতিয়াহ'লে আৰু ভিডিঅ'টোত আৰু অকণমান কিবা কিবি মছলা আছে আৰু। চ' গাইজ, আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, তেতিয়াহ'লে অকণো সময় পলম নকৰোঁ আৰু, নহয় জানো তেতিয়া। চ' তেতিয়াহ'লে অকণো সময় পলম নকৰাকৈ আজি ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। লেট'স ষ্টাৰ্ট, কিপ ৱাচিং। হেল্ল' গাইজ, বহুত দিন হ'ল মই হাতখন মানে কোনো যত্নই লোৱা নাই, হাতখনৰ হাতৰ অৱস্থা নাইকিয়া হৈ গৈছে, নখ চখৰ যত্ন ল'ব পৰা নাই। চ' ভাবিছোঁ আজি অকণমান হাতখন অকণমান চাফা কৰি লৈ পেলাই তাৰপিছত অকণমান নেইল পলিচকে অকণমান লগাওঁ, মনটো ভাল লাগিব অকণমান। চ' সেইকাৰণে মই এইকেইটা লৈ লৈছোঁ, বেছি কালেকশ্যন নাই মোৰ, কাৰণ বহুত দিন বাহিৰত ক'তো যোৱা মেলা হোৱাই নাছিলেতো, সেইকাৰণে এইবিলাক কিনা মেলাও হোৱা নাছিলে। চ' আগৰে যিবিলাক আছে সেয়াই আৰু। তে এইটো ৰিমভাৰটো লৈ লৈছোঁ, নখকেইটা অকণমান চাফা কৰি ল'ম। তাৰপিছত এইটো আচলতে অৰিফ্লেমৰ হয়, এইটো মোক ভণ্টিয়ে মোক গিফ্টত দিছিলে এইটো। তাৰপিছত আৰু এইটো অৰিফ্লেমৰে নেইল পলিচ হয়, এইটো অৰিফ্লেমৰে নেইল পলিচ হয়। তাৰপিছত এইটো অৰিফ্লেমৰে হয়, এইটো ভণ্টিয়ে দিছিলে মোক, এই দুটা ভণ্টিয়ে মোক গিফ্টত দিছিলে এই দুটা। তাৰপিছত এইকেইটা মই নিজে কিনা, আৰু দুটামান আছে কিন্তু মই নেদেখাওঁ আৰু আপোনালোকক সেইকেইটা। আগতে মই ৰিমভাৰটো দি অকণমান নখকেইটা চাফা কৰি ল'ম। আমাৰ এতিয়া নাই অকণমান ৰিমভাৰ দি মই এতিয়া নখকেইটা অকণমান চাফা কৰি ল'ম। নেইল পলিচ লগোৱা নাই, এনেই মই ৰেগুলাৰ লগাই থাকোঁ নেইল পলিচটো, কিন্তু লগোৱা নহয়। চ' মই কোনটো লগাওঁ, মোক আগতে বন্ধ কৰি লওঁ, কোনটো লগাওঁ, এইটোকে লগাওঁ, আগতে এইটো লগাওঁ, অকণমান চেক কৰি লওঁ। বহুত দিন হ'ল নহয়, জাম হৈ আছে কিজানি। ধুনীয়া কালাৰ, কিন্তু কালাৰটো ধুনীয়া, কিন্তু এই গ্ৰীণটো লগাওঁ, এইটো এই নেভি, আচলতে গ্ৰীণ নহয়, এইটো ব্লু কালাৰ হয়, নেভি ব্লু নিচিনা কালাৰ হয়। এইটো অকণমান চেক কৰি লওঁ, বহুত দিন এইবিলাক জাম হৈ আছে ন, মই আজি হ'ল কিজানি 2-3 মাহ লগোৱাই নাই, বেছিয়ে হ'ল। মানে এবছৰে হ'ব এতিয়া এইকেইটা, কিন্তু ধুনীয়া হৈ আছে। এতিয়া চাওক কালাৰটো কেনেকুৱা লাগিছে বাৰু, ভাল পাওঁ মই এনেকৈ কালাৰ লগাই পেলাই। চ'
राइट हेंड नलगा और राइट हेंड नलगा मैं राइट हेंड इन नेल पलिश नलगा है सो गाइस केनवा लागिसे बाय बाय आज माने इमा रोड दिसन होय किंतु हलो ता माने गरम तो आसे किंतु माने हज्ज करबो परा गरम आरो एतु कथा आरो बिखेक के इटा पूजा आही दुर्गा पूजा आही पाले हे सो आपन लके कपुर कानी किनिसे नाय बारो মই কিন্তু মানে মই নি মোৰ অলৰেডি আছে বাৰু মোৰ ইমান কিনিব লগা প্ৰয়োজন নাই কিন্তু ল'ৰাটোক দিম আৰু আছে সেইটোৱে কথা আৰু মানে দুৰ্গা পূজা বুলি ক'লে মানে আৰু মানে তাতকৈ মানে মোৰ একদম যিমান মানে ফেষ্টিভেল আছে গোটেই তাৰ ভিতৰত দুৰ্গা পূজাটো মোৰ ফেভৰেট হয় মই ইমান ভাল পাওঁ তাৰমানে দুৰ্গা পূজা সৰুৰ পৰা তাৰমানে একদম ক'ব নোৱাৰোঁ কিয় জানো ইমান ভাল লাগে সকলোৰে হয় নিশ্চয় আপোনালোকৰ কেনেকুৱা লাগে বাৰু পূজা আহিলে জনাবচোন মোৰ কিন্তু খুব ভাল লাগে আছে সেইটোৱে বাৰে বাৰে কৈ আছোঁ মই ইমান ভাল লাগে চ' আপোনালোকক মই বাহিৰখন অকণমান দেখাই দিওঁ মানে ইমান ধুনীয়া একদম ৰ'দ দিছে কিন্তু গৰম আছে কিন্তু বেছি গৰম নাই কিন্তু অলপ অলপ গৰম আছে সেইটোৱে চাকচোন একদম পূৰা মানে ৰ'দ দিছে আৰু একদম ৰ'দ দিছে আৰু ৰ'দ দিলে ভাল লাগে মোৰ বৰষুণৰ বতৰ মই ভাল নাপাওঁ মই মানে ৰ'দৰ বতৰ মোৰ ভাল লাগে ক'ব নোৱাৰোঁ অকণমানি গাৰ্ডেনখন চাই লওক চাকচোন এইজোপা এল'ভেৰা এইজোপাই মই আৰু মোৰ প্লেনিং আছে আৰু আনাৰ মই এতিয়া আনিম লাহে লাহে প্লেণ্টবিলাক সেইটোৱে এইখিনি এইখিনি বাৰ্মি কম্পষ্ট মই আনি থৈছোঁ এইখিনি কম্পষ্ট জীয়াহে হোৱা নাই যিটো কেঁচুসাৰ বাজিলে সো মোৰ মানে লাঞ্চ বনোৱা হৈ গ'ল আছে কিন্তু খোৱাহে নাই এতিয়ালৈকে আছে সেইটোৱে কথা কিন্তু আৰু এটা কথা হ'ল কি মানে মই যদি প্ৰত্যেকটো ভিডিঅ'ত যদি ৰিয়ানক যদি অকণমান নেদেখাওঁ মানে সি বহুত বেছি বেয়া পায় সো সেইকাৰণে অকণমান বহি আছে না বহি থাকা বাৰু ঠিক আছে তোমাক অকণমান দেখাই দিছোঁ হা তই তেতিয়াহ'লে হাই বুলি এবাৰ কৈ দিয়া আংকল আণ্টিহঁতক আৰু বাহঁতক হাই বুলি কৈ দিয়া ফ্ৰেণ্ডছ হয় নেকি তোমাৰ তোমাৰ ফ্ৰেণ্ডছ নহয় তোমাৰ আণ্টি আংকল আৰু বা হয়নে হ'ব দিয়া তাৰ কাৰণে আপোনালোকে কি কৰিব এইটো ভিটামিন ই কেপচুল হয় এইটো আৰু এইটো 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 400 mg হয় এইটো ভিটামিন ই কেপচুল 400 mg এইটো দামটো হ'ল এইটো 32 হয় 32 টকা কিন্তু আগতে এইটো এনেই দামটো কম আছিলে 25-27 এনেকুৱাত পাইছিলে কিন্তু এতিয়া অলপ দামটো বাঢ়ি গ'ল কিন্তু হ'লেও একো কথা নাই 32 ৰুপিজ কোনো বেছি পইচা নহয় নহয় জানো চ' এইটো ভিটামিন ই কেপচুল এইটো আপোনালোকে এনেকুৱা এইটো ল'ব তাৰপিছত যদি ৰ' এল'ভেৰা আছে মানে ঘৰত যদি এল'ভেৰা গছ আছে তেতিয়াহ'লে সেইটোও ল'ব পাৰে জেল কৰি লৈ পেলাই সেইটো নহ'লে মানে আপোনালোকে বজাৰৰ পৰা এইটো পতঞ্জলীৰ যিটো এল'ভেৰা জেল সেইটোও ল'ব পাৰে এইটো এইটো খুব ভাল সেইটো পতঞ্জলী এইটো দামটো এমাউণ্টৰ ওপৰত নিৰ্ভৰ কৰে আপোনাৰ 60 ৰুপিজৰ পৰা ষ্টাৰ্ট হয় এইটো 60 ৰুপিজতো পায় 100 ৰুপিজতো পায় 200তো পায় এনেকুৱা এইটো 200ৰ নেকি মোৰ এইটো সেইটো গতিকে এইটো লৈ ল'ব এইটো আৰু আমাৰ আজি এই দুটা বস্তুৱে এইটো পতঞ্জলী এল'ভেৰা জেল আৰু ভিটামিন ই কেপচুল চ' কি কৰিব এই দুটা মই দেখাই আছোঁ আপোনালোকক এতিয়া আপোনালোকে কি কৰিব এই ভিটামিন ই কেপচুল দুটা লৈ ল'ব এনেকৈ তাৰপিছত আৰু এই কেঁচিয়ে দি আগটো কাটি ল'ব বা কিবা বেজিয়ে দি ফুটা কৰি ল'ব পাৰে লৈ পেলাই এনেকৈ জেলখিনি এনেকৈ উলিয়াই ল'ব এনেকৈ এনেকৈ উলিয়াই ল'ব এটাও ল'ব পাৰে কিন্তু দুটা ল'লে ভাল আৰু মই দুটা লৈছোঁ এনেকৈ কৰি পেলাই এনেকৈ উলিয়াই ল'ব তাৰপিছত যিটো এল'ভেৰা জেল যিটো সেইটো লৈ ল'ব পৰিমাণটো আপোনাৰ ওপৰত নিৰ্ভৰ কৰিব আপুনি কিমানখিনি লয় আৰু হৈ যাব মানটো চ' এতিয়া ধুনীয়াকৈ আপোনালোকে মিক্স কৰি ল'ব এইটো পূৰা মিক্স কৰিব হোৱাইট হৈ যাব ধুনীয়া একদম এইটো এইটো চিৰাম আৰু এইটো আপোনাৰ মানে স্কিনৰ কাৰণে এইটো বঢ়িয়া বস্তু আৰু
होम मेड सिराम बोली कब पारि बस्तु किना बस्तुए कि घर तैक बना लो पे हो गए आम होम मेड सिराम डि आई वाइक देखे ना ह्विट हो गुनिया एकदम क्रीम हो गए मॉइश्चराइजर निचना हो गए अपना स्किन जो अपना रिंकल्स ऊल्से अपना जो ब्लेकहेड्स ऊल्से अपना मुख और जो अपना मुख्य सतुरा सतुर पड़े स्किन ऊलमी गई से मैं स्किन अपना मुखर फेस जिको प्रब्लेम जो अपनी यू राति घहि सीराम राति घहि शुई थक तार पद कमाल चाक अपनी एसप्त घहि पे इार रिजाल्ट पा जा एकदम अपना स्किन एकदम ग्लोइंग आपनर स्किन खूब धुनिया स्किन हो जा के एप्लाई कर मैं अपना अपना मैं देखा के एप्लाई कर मैं सो हेटे सो चाहिए शोकेस तो ये कत कि तर चार्ट पेपर कत लगे चाकसन इतना देखा लगे देखा भिडियो दी लगे ना मैं कि उपाय ना मोर तक जो मैं मैं भिडियो नेदेखा सीकार एकदम मुख फुल मन तो मारि थके भिडिओ चाय उपाय ना तर मैं चाक इतना देखा लगे क्या तुम्हें जाना कि कोड ना जानने उपाय ना बेह नपाव हाँ उपाय ना मैं देखा बाध्य और सी मैं कि लिखिशा तुम कह दिया तुम निजे कलह गम पा हम दिया बाबा नेक्स्ट भिडिओ देखा दे बाय बाय कह दिया गाइस मैं इतना मुख सुख थी मैं मैं जी सीराम जी मैं तैयार कर बन थो मैं मैं एप्लाई कर मोर मुख सो गाइस इमें इफेक्टिव है अपना मैं विश्वास कर बहुत बेस इफेक्टिव है मैं अपना जिस मुख रिंकल्स ऊल्स से जिस मुख कला कला दाग पड़े ब्लेक ब्लेक हेड होते लगे आपनर एसप्तार पद रिजाल्ट पा अपना स्किन ग्लो आपनर कला दागो कमी और रिंकल्स नाइकिया हम सो गाइड आपनलोके सो जिसके स्किन तो उलमी गई से लगभग पे अपना स्किन स्किन टोन आनी स्किन तो टाइट कर दी और अपना मैं मैं धर आपनर मुखर स्किन जो क्या प्रब्लेम से अपना जिको प्रब्लेमे ये सीराम सल्व कर सो गाइज ये ट्राई कर सब पे अपना फलो कर सब ये सो सीटे राति लगे थ राति लगे पे रात मुख अपनी रात उठे मुख चाहन धुनिया ग्लो मुख मानने से एकदम सबते एवेलेबल यू आपनर मेडिकल स्टोर बिलाकतो पा विटामिन ई कैप्सूल तो मेडिकल स्टोर पा जाको पतंजलि पतंजलि दुकान पा ना आजिकाल ब्यूटी प्रडक्ट पा दुकान सबते आजिकाल एवेलेबल पतंजलि जेल तो यू सो कब्लेम ना आको जो घर जो लो एलोवेरा आए तो कथा ना एलोवेरा गस जो आसे तो कथा ना तक लगभग पार्टी गाइज ट्राई कर सब लगे सो सीट कथा सो इनके दस मिनट मान दस सरी पाँच पाँच मिनट मान मसाज कर जीखी हेरी कि अपना डिंगी तो लगभग पे धुनिया डिंगी सिंगे धुनिया के स्किन तो तलर पर ऊपर बयस सब तो नेदेखा हो जाए अपना एज मार्क नाइकिया अपना अपना जो चल्लिश बस आपनक लगे पचिस बस अपना जो पंचाश बस लगे पैंतीस बस एने स्किन कर दी
सो बेसि एक प्रडक्ट नाला भिटामिन ई केपसुल एवेलेबल एलोवेरा जेल टू एवेलेबल सो ये तो आनी लग घर हम इनके जेल बना पे मुख लगे थको सो और बजार दामी दामी तो अपना चीनामानी कयोजन ना सो खाली अपने भिटामिन ई केपसुल लगभग पे जिस सैलारी सैलारी तो कम आसमे जो भिटामिन ई केपसुल सैलार लगे थे और बाकी स्किन पे लगे पे जो राति शु थे तैनक एक माह डेर माह कर पिछद सैलारी चकुर सैलारी आ जा खाली एलाह नक पे अक कि डाइटिंग मेन्टेन कर खाव लगे अक मैंने घुहिले नब खाव लगे पानी खा लगे और लगते भल भल खाद्य खा लगे स्किन कारण ना जानो कथ ऊपर लगे थकिले कि हम खाओ लगे सो ये मैं बेसि देखा नाथक कारण क्या मैं पाँच मिनिट मान मसाज करम सो ये कथ आपलोक पाँच मिनिट सत मिनिट जिम्मे समय पारे कारण क्या मसाज कर ब्लाड सार्कुलेशन तो बाढ़ तम दी बस्तुक सो ये कथा तैयार मैं भिडिओ बेसि दीघलिया नक सो जो आज भिडिओ सकते जो भल पाले मोर चेनेल सबसक्राइब कर दी और जिस आज मोर चेनेल नतुनक भिजिट करते जन जो मैं भिडिओ साल पाए मोर चेनेल सबसक्राइब कर दिए और लाइक कमेन्ट शेयर करपहरे जो भल लगे तेयारों कर दी पे सो सीटे कथा सो तेहला नतुन इंटरेस्टिंग भिडिओ लगे आपको आको लग पाइज तक गाइज बाय बाय गुड नाइट।